ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে মই আপোনালোকক এটা সৰু ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ। মোৰ চেনেলটো কাইণ্ডলি ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো অল কৰক। ইয়াৰ পৰা আপোনালোকৰ এইটো লাভ হ'ব যে আপোনালোকে বিভিন্ন ধৰণৰ জব ভেকেঞ্চি আপডেট আৰু অসম চৰকাৰৰ বিভিন্ন স্কিম আপডেটসমূহ জানি থাকিব পাৰিব। তো লেটছ গেট ষ্টাৰ্টেড। হেল্ল' ফ্ৰেণ্ডছ, আপডেট আছাম ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ওলাই আহিছে নটিফিকেশ্যন মাজুলী জিলা উপায়ুক্ত কাৰ্যালয়ৰ পৰা। এই নটিফিকেশ্যনখনত আপোনালোকে দেখিবলৈ পাইছে যে মাজুলী জিলাৰ মাজুলী ৰাজচক্ৰ আৰু উজনি মাজুলীৰ ৰাজচক্ৰৰ অন্তৰ্গত নিম্নলিখিত লাট আৰু গাঁওসমূহত সৰ্বমুঠ 22টা গাঁওবুঢ়াৰ পথ খালী হৈ থকাৰ পৰিপ্ৰেক্ষিতত উক্ত পথসমূহৰ পূৰণৰ বাবে উপযুক্ত প্ৰাৰ্থীৰ পৰা অনলাইন যোগে অহা ইংৰাজী 15/11/2020 তাৰিখৰ ভিতৰত এই যিটো ৱেবছাইট দেখিছে এই ৱেবছাইটটোত আবেদন বিচৰা হৈছে। আপোনালোকে এই নটিফিকেশ্যনখন মোৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত পাই যাব, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি নিজেও চাব পাৰিব। তাৰ পৰা আপোনালোকে চাব পাৰে যে ক'ত ক'ত গাঁওবুঢ়া পদ খালী হৈছে। মৌজা ইয়াত দিয়া আছে চব, কমলাবাৰী, গাঁও গেৰেকী, পোহাৰদিয়া, 3 নং ভুৰামৰা, আপোনালোকে ইয়াত দেখিবলৈ পাইছে সকলোখিনি চাব পাৰিব কি কি গাঁৱত গাঁওবুঢ়া পদ খালী হৈছে। মুঠ 22খন গাঁৱত গাঁওবুঢ়া পদ খালী হৈছে। এই গাঁওসমূহৰ বাবে ইচ্ছুক প্ৰাৰ্থীসকলে অনলাইন যোগে আবেদন কৰিব পাৰিব। ইয়াৰ বাবে আৱশ্যকীয় যোগ্যতাসমূহ কি কি থাকিব পাৰে আপোনালোকে চাব পাৰে। আবেদনকাৰী ভাৰতীয় নাগৰিক হ'ব লাগিব আৰু নিযুক্তি পাবৰ বাবে আবেদন কৰা গাঁৱৰ অথবা গাঁওসমূহৰ স্থায়ী বাসিন্দা হোৱাটো একান্তই বাঞ্ছনীয়। লগতে আপোনালোকৰ বয়স ন্যূনতম 25 বছৰ হ'ব লাগিব। আবেদনকাৰী হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব। লগতে আপুনি শাৰীৰিক আৰু মানসিকভাৱে সবল হ'ব লাগিব। 5 নম্বৰত আপোনালোকে চাব পাৰে, আবেদনকাৰী আৰ্থিকভাৱে দেউলীয়া হ'ব নালাগিব আৰু কোনো চৰকাৰী ধনৰ দেনাদাৰ হ'ব নালাগিব। লগতে আবেদনকাৰী চৰকাৰী চাকৰিয়াল হ'ব নালাগিব। তাৰপাছত আপোনালোকে চাব পাৰে, আবেদনকাৰী নিজৰ নামত সংশ্লিষ্ট গাঁৱত স্থাৱৰ সম্পত্তি থাকিব লাগিব। লগতে আবেদনকাৰী কোনো ৰাজনৈতিক দলৰ সদস্য হ'ব নালাগিব। আবেদনকাৰী কোনো ধৰণৰ অপৰাধজনিত কাৰ্যত জড়িত থাকিব নালাগিব। গাঁওবুঢ়া পৰিয়ালৰ প্ৰাৰ্থীক অগ্ৰাধিকাৰ দিয়া হ'ব। আবেদনকাৰী দুটাতকৈ অধিক সন্তানৰ পিতৃ হ'ব নালাগিব। লগতে আপোনালোকৰ প্ৰয়োজনীয় প্ৰমাণ পত্ৰসমূহ ইয়াত চাব পাৰে, স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ লাগিব, বয়স আৰু শিক্ষাগত অৰ্হতাৰ প্ৰমাণ পত্ৰ, ইয়াৰ বাবে আপোনালোকে অসম চৰকাৰ স্বীকৃতিপ্ৰাপ্ত বোৰ্ড অথবা অনুষ্ঠানৰ প্ৰমাণ পত্ৰ দিব পাৰে। লগতে আপোনালোকৰ বাকী জায়দানামুক্ত প্ৰমাণ পত্ৰ লাগিব, স্থাৱৰ সম্পত্তিৰ প্ৰমাণ পত্ৰ লাগিব, ভোটাৰ পৰিচয় পত্ৰ লাগিব, পাছপৰ্ট আকাৰৰ ফটো লাগিব, দুটাকৈ অধিক সন্তানৰ পিতৃ নোহোৱাৰ শপতনামা লাগিব, লগতে শাৰীৰিক আৰু মানসিকভাৱে সুস্থ হোৱাৰ প্ৰমাণ পত্ৰ যিখন আপোনালোকে কোনো চিকিৎসালয়ত গৈ উলিয়াব পাৰিব। এইখনেই হৈছে নটিফিকেশ্যন। এতিয়া আপোনালোকক দেখুৱাম যে আপোনালোকে এই পদটোৰ বাবে কেনেকৈ অনলাইন আবেদন কৰিব পাৰিব। তাৰ বাবে আপোনালোকে মোৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত এটা লিংক পাব। সেই লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ দেখা পাব। ইয়াত আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ কি কি ডকুমেণ্ট ৰিকুৱাৰ্ড হ'ব, সেই ডকুমেণ্টখিনি আপোনালোকে কিমানটো চাইজত বনাই ল'ব লাগিব। এটা ছিগনেচাৰ লাগিব যিটো 10 KB আৰু 30 KBৰ ভিতৰত থাকিব লাগিব, যিটো JPEG আৰু PNG হ'ব লাগিব। আপোনালোকৰ ডকুমেণ্ট কি কি লাগিব সেইখিনি মই কৈ দিছোঁৱেই। তাৰপাছত আপোনালোকে স্ক্ৰল ডাউন কৰিব আৰু প্ৰচিডত ক্লিক কৰি দিব। প্ৰচিডত ক্লিক কৰাৰ পাছত আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ দেখা পাব। ইয়াত আপোনালোকে পষ্টটোৰ চিলেক্ট কৰিব গাঁওবুঢ়া আৰু প্ৰচিডটো নেক্সট ষ্টেপত ক্লিক কৰি দিব। তাৰপাছত আপোনালোকৰ মেইন ফৰ্মখন অ'পেন হ'ব। এই ফৰ্মখন আপোনালোকে সম্পূৰ্ণকৈ কোনো ভুল নোহোৱাকৈ ফিল আপ কৰি দিব। ইয়াত আপোনালোকে ডিপাৰ্টমেণ্ট অফ অফিচ অট'মেটিকলি ছিলেক্ট হৈ থাকিব। তাৰপিছত ইয়াত ভিলেজৰ নাম দিব, গাঁওবুঢ়া লট নম্বৰ দিব, মৌজা দিব, ইয়াত নিজৰ নামটো দিব, ইয়াত জেণ্ডাৰ ছিলেক্ট কৰি ল'ব, মেইল ফিমেল আদাৰ্ছ, ইয়াত আপোনালোকে মোবাইল নাম্বাৰ দিব, ইয়াত আপোনালোকে ৰিটাইপ ইয়'ৰ মোবাইল নাম্বাৰ, মোবাইল নাম্বাৰটো আকৌ ফিল আপ কৰি দিব, ইমেইল দিব, ইয়াত ইমেইল কনফাৰ্ম কৰিব, ডেট অফ বাৰ্থ দিব, ফাদাৰ্ছ নেম দিব, ৰিজন দিব, নেশ্যনেলিটি ইয়াত ছিলেক্ট কৰি ল'ব, কাষ্টটো ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব, ইয়াত আপোনালোকে ভিলেজ দিব, প'ষ্ট অফিচ, পুলিচ ষ্টেচন, ডিষ্ট্ৰিক্ট, ষ্টেট, পিন নাম্বাৰ, ইয়াত আপোনালোকে ক্লিক মাৰ্কটো লগাই দিব আৰু ইয়াত আপোনালোকে ভিলেজ দিব, পোষ্ট অফিচ দিব, পুলিচ ষ্টেচন দিব, ডিষ্ট্ৰিক্ট দিব, ষ্টেট, পিন নাম্বাৰ, আকৌ ইয়াত আপোনালোকে ক্লিক মাৰ্কটো লগাই দিব। একেদৰে আপোনালোকে ফৰ্মখন ফিল আপ কৰিব। যদি আপোনালোকে গাঁওবুঢ়া ফেমিলিৰ পৰা বিলং কৰে তেন্তে আপোনালোকে ইয়াত য়েছ দিব, যদি নকৰে তেন্তে ন' দিব। ইয়াত আপোনালোকে যিটো কেপচা দেখিছে ওপৰত সেই কেপচাটো তলৰ ঘৰটোত এজ ইট ইজ ফিল আপ কৰি দিব আৰু প্ৰচিডটো নেক্সট ষ্টেপত ক্লিক কৰি দিব। এনেকৈ আপোনালোকে অসম চৰকাৰৰ যি মাজুলী উপায়ুক্ত কাৰ্যালয়ৰ পৰা নটিফিকেশ্যন ওলাইছে গাঁওবুঢ়া পদৰ বাবে, তাৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। যদি ভিডিঅ'টো ভাল পালে তেন্তে এটা লাইক কৰিব, কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো অল কৰিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থকাৰ বাবে ধন্যবাদ।